So guys, Pani Puri Express ho itu ada special French fries. So kaya so, let's go isakan wala. Mula. The chicken puska 50, regular puska mana 20 toh. Onion pokora 50, dahi puska 30. Lalu yang orang kenal French fries itu 40 toh plate. Chicken momos 50, tornado itu apa 50, chicken pokora 50, vegetable momos 40, chicken leg piece 50, chicken chamin 80, lalu boneless chicken 30, lalu 2 piece 50 rupees. Begitu item yang ada kalau belum. Dokter kokol adi ezon okhomia udomi juga bibokai bikoe apnol kokol dekho bole poya koi su aru kidore teo bohirajot han bosor dhoi komo kori punor okhomole ghuri ai okhomote punor bibokai ambo kori kidore hokol hoise teo bikoe janu hokol Namaskar bondho kokol swagatam janaisu homonoy youtube channel onno tv dole aru আজি মই বৰ্তমান উপস্থিত আছো লাকুয়া আৰু আজি ভিডিওটো লাকুয়াৰ পৰা আৰম্ভ কৰি দিছো আৰু আজি মই দেখোন এখন দোকান বিশেষ দোকানলৈ আহিছো মানে ফাস্টফুডৰ দোকান তেওঁ আৰম্ভ কৰিছে জান আমাৰ অসমীয়া যুৱকে আৰু আজি তেখেতৰ বিষয়ে অলপ জানিবলৈ চেষ্টা কৰিম আৰু তেখেতৰ ব্যৱসায়টোৰ বিষয়ে তেনে কেনে ধৰণে তেওঁ আৰম্ভ কৰিছে গোটেই ব্যৱসায়টো আৰু আজি এজন অসমীয়া যুৱকে আগবাঢ়ি গৈছে এনে ধৰণৰ ব্যৱসায়ত কোনে কয় যে অসমীয়া যুৱকে ব্যৱসায় কৰিব নোৱাৰে তো তেওঁ এজন জ্বলন্ত উদাহৰণ ইতিমধ্যে কৰি দেখাইছে আৰু তেওঁ দোকানখন আছে লাকুৱাৰ যি অসম গ্ৰামীণ বিকাশ বেংক সম্পূৰ্ণ অপজিট ছাইডত এইটো অসম গ্ৰামীণ বিকাশ বেংক আৰু এইফালে ওচৰতে আছে লাকুৱা উইনচি কলনি আৰু তেওঁ দোকানখন ইয়াতে আছে এইখন আৰু পথাৰে নহয় কামেৰে বজাৰো আমাৰ পথাৰো আমাৰ এই শ্লোগানটো যিটো তেওঁ কথাৰে নহয় কামেৰে কৰি দেখুৱাইছে গতিকে তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম তেখেতে কি ধৰণে গোটেই ব্যৱসায়টো আৰম্ভ কৰিছিল আৰু কেনেধৰণে আৰম্ভ কৰিছিলে ক'ৰ পৰা কেনেকৈ গোটেইখিনি জানিবলৈ চেষ্টা কৰিম তো বলক তেওঁ দোকানখন সোমাই যাওঁ ভিতৰলৈ এখন দোকানখন এইবিলাক এনেকৈ আছে আৰু আইটেমখিনি ইয়াতে দেখাই দিয়া আছে তো এনেখিনি চকে টকে আছে আৰু এইবিলাক তেখেতৰ দোকানত দুই তিনিজন কৰ্মচাৰীও তেওঁ বৰ্তমান ৰাখিছে আৰু তেওঁ মুখৰ পৰাই জানিব বিচাৰিম গোটেই কথাখিনি কেনেধৰণে আৰম্ভ কৰিছিলে মই বৰ্তমান এই যি ফাষ্টফুড দোকানখনৰ ভিতৰতে আছোঁ আৰু দোকানখনৰ যি স্বত্বাধিকাৰী তেখেতৰ পৰা জানিব খুজিম আৰু তেওঁৰ লগত চিনাকি হ'ম আৰু তেওঁ মুখেৰে জানিম গোটেই কথাখিনি তেওঁ কি ধৰণে গোটেই ব্যৱসায়টো আৰম্ভ কৰিছে দাদা স্বাগতম জনাইছোঁ সমন্বয় ইউটিউব চেনেললৈ আৰু আপোনাৰ নামটো জনাব মোৰ নাম ৰমেশ হাতীমৰীয়া আপোনাৰ ঘৰ মোৰ ঘৰ ধামদৈ লাকুৱা অঞ্চলৰ আপুনি এই ব্যৱসায়টো কেতিয়া পৰা আৰম্ভ কৰিছে ব্যৱসায় মই এভাগে আৰম্ভ কৰা আজি দুবছৰ হৈ গ'ল এক বছৰ মই ঠেলাত দিছিলোঁ ঠেলাত দিছিলোঁ ঠেলাত পুচকা বুলি সমান দিছিলোঁ ইয়াতে দিছিলেনে ইয়াত নহয় অলপ আগলৈ দিছিলোঁ কেঙাপুখুৰী বুলি কয় তাৰপাছত অলপ মানে ব্যৱসায়টো অলপ বহল কৰোঁ বুলি ভাবি কিনি এনেকৈ লৈছোঁ আৰু বতাহ বৰষুণৰ কথাও আছে ৰ'দ চ'দ দিয়ে কেতিয়াবা থাকিব মোৰ কাষ্টমাৰ দোকান মানে আপুনি ল'লে আৰু এই ব্যৱসায়টো কৰাৰ আগতে আপুনি ক'ত কি কৰিছিলে আৰু মই আগতে প্ৰথম আছিলোঁ কলকাতাত হয় কলকাতাত প্ৰায় 7 বছৰমান থাকিলোঁ বহিৰাজত ইতিমধ্যে মানে আপুনি কম কৰি আহিছে এতিয়া বহুতে কয় যে আমাৰ ল'ৰাই অসমত কাম বিচাৰি নাপায় কাম বিচাৰি বাহিৰ বহিৰাজ্যলৈ ঢাকনি মানে নাই এই বিষয়ে আপুনি কি ক'ব সেইটোৱে প্ৰথমতে মই কথাটো বুজি নাপাইছিলোঁ যে অকল বাহিৰতে গ'লে কাম আছে বুলি ভাবিছিলোঁ কিন্তু যেতিয়া বাহিৰলৈ গ'লোঁ তেতিয়া গম পালোঁ যে তাৰ লোকেল মানুহখিনি বাহিৰলৈ ওলাই নাযায় তাতে থাকি কিবা কিবি ব্যৱসায় এটা কৰি বুলি চলে তাতে থাকে তো মই ভাবিলোঁ যে ময়োতো এনেকৈ ঘৰত গৈ কিবা কৰিব পাৰোঁ মোৰ যোগেদি বেলেগ মানুহ চাইও যিখন দোকান খুলিলে ইয়াতে মই দেখিছোঁ দুদিন ধৰি আপুনি কৰ্মচাৰী ইতিমধ্যে ইয়াতে এখন স্থাপিত কৰিছে আপুনি নিজে স্বাৱলম্বী হোৱাৰ উপৰিও আন দুই তিনিজন আপুনি দুটা পৰিয়াল আপুনি চলাই নিবলৈ সক্ষম বৰ্তমান আপুনি ধৰক অকল এই দোকানখনতে মানে চেলিং কৰে নে আপোনাৰ ধৰক হোম ডেলিভাৰী মানুহ কিবা আছে মই এপ্লিকেশ্যন এটা আছে পানীপুৰি এক্সপ্ৰেছ পানীপুৰি এক্সপ্ৰেছ দোকানখনৰ নামো পানীপুৰি এক্সপ্ৰেছ আৰু সেইটো চফ্টৱেৰ লগতো পিই বুলি আহিব প্লে ষ্টোৰত পানীপুৰি এক্সপ্ৰেছ চাৰ্চ কৰিলে দাদা হয় এখন এটা প্লে ষ্টোৰ এপছো আছে পানীপুৰি এক্সপ্ৰেছ না পানীপুৰি এক্সপ্ৰেছ এটো হয় এটো না চালে গম পাবো এইটো দাদা ভকত মানে প্লে ষ্টোৰত এপছ আছে এটো থৈ দিও আপোনালোকে মানে অৰ্ডাৰ কৰিব এটো মানে লোকেল অঞ্চলত হ'ব লোকেল লাকুৱা অঞ্চলত লাকুৱা অঞ্চলত দিব হয় লাকুৱা অঞ্চলত দিব মানে আপুনি ব্যৱসায়টো মানে কি কয় ইণ্টাৰনেটো কৰিছে আজিকালি ই-কমাৰ্চ কৰিব লাগিব হয় তেতিয়াহে অলপমান মানে হেৰি হয় গ্ৰ'থ হয় এতিয়া ব্যৱসায় কেনেদৰে চলিছে মানে ঠিকে চলিছে ইয়াৰ যিখিনি মানুহ ভাল সহায় দিছে মই আজি এতিয়া 3 মাহ হোৱাই নাই ইয়ালৈ অহা 3 মাহ ইয়ালৈ অহা ব্যৱসায়টো 2 বছৰ ব্যৱসায় 2 বছৰ হ'ল কিন্তু ইয়ালৈ অহা 3 মাহ হোৱা নাই তো তেনেকুৱাতে মানে মানুহখিনিয়ে ভাল হেৰি দিছে সুবিধা মানে হেৰি কৰিছে আৰু ৰেছপন্স দিছে ভাল সহায় জনাইছে আপোনাৰ তো আপুনি যিসকল অসমীয়া যিসকল
উদ্যমী আপোনাৰ উদ্যমী যেতিয়া এনে সফল হৈছে ব্যৱসায় তো জি হকলে ব্যৱসায় বানিজ্য কৰিব খোজে সেকল মানে নিবনুৱা জি হল যুৱক যুৱতী আছে তেওঁলোকে যদি ব্যৱসায় বানিজ্য জি হল আগ্ৰহী নতুনকৈ ব্যৱসায় এটা আৰম্ভ কৰিব খোজে আপুনি কি ক'ব মই এইটো ক'ম যে যদি মনত যদি কোনোবাই ভাবি আছে কিবা ব্যৱসায় কৰিম বুলি ষ্টাৰ্ট কৰি দিয়ক ভাবি থাকিলে দেৰি হৈ যায় হয় আৰু তেনেকৈ বহুত তেনেকুৱা ময়ো তেনেকৈ ভাবি ভাবি থাকোঁতে বহুত দিনৰ পাছত ব্যৱসায় ষ্টাৰ্ট কৰিছোঁ মানে এতিয়া মই উপলব্ধি কৰিছোঁ যে যদি কোনোবাই যদি কিবা ব্যৱসায় কৰিম বুলি ভাবিছে ষ্টাৰ্ট কৰি দিয়ক ষ্টাৰ্ট কৰাৰ পিছত যদি সমস্যা আছে সেইটো লাহে লাহে সমাধান হৈ গৈ থাকিব ধৈৰ্য লাগিব ধৈৰ্য লাগিব যিকোনো ব্যৱসায় যিকোনো কামতে ধৈৰ্য লাগিব প্ৰথমতেতো অলপমান প্ৰব্লেম হ'বই দিয়ক তাৰপাছত লাহে লাহে হেৰি হ'ব আৰু মানে যেতিয়া স্বাৱলম্বী হৈ যাব নিজে কথাটো যেতিয়া বিজনেছৰ বিষয়ে বুজি পাব আৰম্ভ কৰিলে বুজি পাব সেইটো কাৰণে কৰক বাহিৰলৈ যোৱাতকৈ মানে অসমতে বহুত আছে বৰ্তমান এতিয়া আমাৰ চিকেন ফুচকা আমি মেইন এইটো পানীপুৰি এক্সপ্ৰেছ যিহেতু নামটো পানীপুৰি ৰিলেটেড হয় সেইকাৰণে ফুচকাটো আমি তিনিটা প্ৰকাৰ ৰাখিছোঁ এটা চিকেন ফুচকা এটা নৰ্মেল ফুচকাটো আৰু এটা দৈ ফুচকা এই তিনিটা ফুচকা তাৰপাছত আমি ফ্ৰেঞ্চ ফ্ৰাইজটো উপলব্ধ কৰিছোঁ ইয়াত ফ্ৰেঞ্চ ফ্ৰাইজ টৰ্নেডো পটেটো এটা আছে এইটো কি চিষ্টেম টৰ্নেডো পটেটোটো আলুটো মানে এনেকৈ ৰিং টাইপত কাটি কিনি আমি বনাওঁ তাৰপিছত চিকেনৰ এটা আছে মানে বোনলেছ চিকেন এটা লেগ পিচটো আমি ফ্ৰাই কৰোঁ আৰু এটা চিকেন পকোৰা হিচাপে বিকোঁ তাৰ ম'ম' বনাওঁ ভেজ ম'ম' আৰু চিকেন ম'ম' তাৰপিছত অনিয়ন পকোৰা অনিয়ন পকোৰা বনাওঁ এইকেইটাই বনাওঁ আৰু চাওমিন বনাওঁ আৰু লাহে লাহে এড কৰিম আৰু প্ৰডাক্ট আপোনাৰ ব্যৱসায় জীৱন সফল হওক তাৰে কামনা কৰিছোঁ তো আজি আপোনাৰ দোকানত কিবা এটা মই টেষ্ট কৰি চাম আৰু ৰাইজকো দেখুৱাম আপোনালোকে নিশ্চয় গম পালে দাদাৰ পৰা যে কেনেধৰণে গোটেই ব্যৱসায়টো আৰম্ভ কৰিছে আৰু কি কি কৰিব লাগে ধৰক ব্যৱসায় এটা সফল হ'বলৈ হ'লে তো আপোনালোকে কষ্ট কৰিব লাগিব সেইকাৰণে বাহিৰত 7 বছৰ দিন কাম কৰি আহিছে তাতে অসমলৈ ঘূৰি আহি অসমতে নিজে কিবা এটা কৰোঁ বুলি যিহেতু আৰম্ভ হৈছে সফলো হৈছে আমি আপোনাৰ আৰু আশা কৰিম যে আপুনি আৰু আগুৱাই যাওক ভৱিষ্যত দিনবিলাকত আগুৱাই যাওক এইটো কি বনাই আছে ফ্ৰেঞ্চ ফ্ৰাইজ আলু আলুটো এনেকৈ কাটি এইটো কি লগত মিলিছে এইটো কৰ্ণফ্লাৱাৰ পাউডাৰ কৰ্ণফ্লাৱাৰ পাউডাৰ লগত এইটো এনেকৈ মানে ফ্ৰাই কৰি দিওঁ এইটোৱে মানে ফ্ৰেঞ্চ ফ্ৰাইজ এইটো গাইজ দেখাই লওক আপোনালোকে এইটো ফ্ৰেঞ্চ ফ্ৰাইজ বনি আছে এইটো ফ্ৰেঞ্চ ফ্ৰাইজ এইটো আজি এইটো খাই আছোঁ মই দাদা দোকানত এইটো টেষ্ট কৰি আপোনালোকক জনাম কেনেকুৱা লাগে এইটো খাই পানীপুৰি এক্সপ্ৰেছৰ এইটো এটা স্পেচিয়েল ফ্ৰেঞ্চ ফ্ৰাইজ খাই আছোঁ টেষ্ট কৰি চাওক কেনেকুৱা লাগে মজা তো আপোনালোকে আহিব খাই যাব আৰু অনলাইনো ইয়াৰ যি দোকানৰ মানে এপছ আছে বোলে পি প্লে ষ্ট'ৰত আছে গুগল আপোনালোকে ডাউনলোড কৰি অৰ্ডাৰ কৰিব পাৰে লোকেল এৰিয়াতে দিয়ে যিসকল জাপোৱা অঞ্চলৰ মানে আশে পাশে তেওঁলোকে অৰ্ডাৰ কৰিব পাৰিব মজা হৈছে তো বন্ধুসকল সমন্বয় ইউটিউব চেনেলৰ তৰফৰ পৰা এইটো আমি চেষ্টা কৰোঁ যে অনুপ্ৰাণিত কৰিব চেষ্টা কৰোঁ নৱপ্ৰজন্মক যিসকল যুৱ প্ৰজন্ম যি ব্যৱসায় বাণিজ্য কৰিব খোজে অনুপ্ৰাণিতমূলক ভিডিঅ' কিছুমান কৰিবলৈ চেষ্টা কৰোঁ আৰু তো কিমান দূৰ সফল হৈছোঁ নাজানো আপোনালোকে কমেণ্ট কৰি জনাব তো আজি দাদাখন দেখিছে দোকানখন তেওঁ এইবিলাক আৰম্ভ কৰিছে এজন অসমীয়া সফল ব্যৱসায়ী তেওঁ ইতিমধ্যে এইবিলাক তেওঁ সফলো হৈছে ব্যৱসায় কৰি তো এয়াই ক'ম আৰু আপোনালোকে মানে হতাশ নহ'ব জীৱনত কাম কৰি যাব তো যত্ন কৰিলে এদিন ৰত্ন পাবই তো আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ কিন্তু নাপাহৰিব বাই বাই